নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা কেকৰ চিম্পল ৰেচিপি। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া এতিয়া মই লৈছোঁ 6টা কণী, ইয়াৰ কুহুমখিনি এইখিনি, আৰু ইয়াৰ বগা অংশখিনি মই উলিয়াই লৈছোঁ, আৰু এইখিনি বগা অংশখিনি। আৰু ইয়াত লৈছোঁ মই ফেণ্টা ল'ম মই আধা কাপ, আৰু এয়া হৈছে ভেনিলা এচেঞ্চ, আৰু লৈছোঁ এয়া ৰিফাইন তেল, আৰু লৈছোঁ এয়া একাপতকৈ অলপ কম চেনি। আৰু এতিয়া গোটেইখিনি যোগাৰ কৰি লোৱাৰ পিছত ইয়াতে মই চেনিখিনি কুহুমখিনিত দি দিছোঁ। দি লৈ ধুনীয়াকৈ ইয়াক ফেটি ল'ম। কণীৰ কুহুমখিনি আৰু চেনিখিনি ফেটা হৈ গ'ল ইয়াত ধুনীয়াকৈ। ইয়াত দেখিছে নহয়, ইমান ধুনীয়াকৈ ফেটা গৈছে আৰু ধুনীয়া বগা হৈ গৈছে। আৰু এতিয়া মই ইয়াত দিছোঁ ৰিফাইন তেল একাপ। তেলখিনি দিয়াৰ পিছত ধুনীয়াকৈ ইয়াক পুনৰ ব্লেণ্ডাৰেৰে ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এতিয়া মিশ্ৰণখিনিত মই দিম ভেনিলা এচেঞ্চ 2 চামুচ। এইখিনি দিয়াৰ পিছত ধুনীয়াকৈ মিক্স কৰি ল'ম। এতিয়া মই ইয়াত দিম আধা কাপ ফেণ্টা। এইখিনি ধুনীয়াকৈ ফেটা হৈ গ'ল। আৰু এতিয়া আমি ফেটিম ময়দা। ময়দাখিনি ইয়াত দি দিম। ইয়াৰ একাপ ময়দা লৈছোঁ আৰু আধা কাপ দিম ময়দা। দিয়াৰ পিছত ধুনীয়াকৈ ইয়াকখিনি মিক্স কৰি ল'ম। সেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই ইয়াত দিছোঁ বেকিং পাউডাৰ 1.5 চামুচ, আৰু মই ইয়াত দিছোঁ 0.5 চামুচ নিমখ। এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। আৰু এতিয়া এয়া কণীৰ বগা অংশখিনি, এইখিনি ধুনীয়াকৈ মিক্সাৰেৰে মিক্স কৰি লৈছোঁ। এইখিনি পূৰা বগা হোৱালৈকে ইয়াক ফেটি ল'ম। কণীৰ বগা অংশখিনি ধুনীয়াকৈ আমি ফেটি ল'লোঁ আৰু এইখিনি পূৰা বগা হৈ গৈছে। আৰু মই ইয়াত 3/4 ভাগ চেনি দিছোঁ আৰু এইখিনি পুনৰ মিক্স কৰি লৈছোঁ। আৰু এইখিনি মিক্স হোৱাৰ পিছত, ইয়াৰ আগত মিক্স কৰা মিশ্ৰণখিনি, এইটো কুহুমখিনিৰ লগত যে মিশ্ৰণ কৰিছিলোঁ প্ৰথমখিনি, সেইখিনি গোটেইখিনি এইটোত দি দিছোঁ। মিশ্ৰণখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া আমি কৰিম ক্ৰীমখিনি হুইপ কৰা হোৱাৰ পিছত ইয়াত দিছোঁ ফুড কালাৰ, এইটো হৈছে পিংক ফুড কালাৰ। আৰু ফুড কালাৰ দিয়াৰ পিছত এইটোখিনি এনেকুৱা কালাৰ হৈ গৈছে। আৰু আমাৰ কেকটো ৰেডি হৈ গৈছে। কেকটো আমি 3 ষ্টেপ কৰি কাটি লৈছোঁ। আৰু এতিয়া ক্ৰীমখিনি আমি দুটা, আৰু এটা কালাৰ আছে য়েল্ল', এইটো কালাৰ মিক্স কৰি লৈছোঁ। য়েল্ল'ৰ লগত এতিয়া অলপমান পিংক কালাৰটো মিক্স কৰি দিয়া হৈছে। ফাৰ্ষ্ট টাইম কেক আইচিং কৰিছোঁ, নাজানো কি হয়। ক্ৰীমখিনিও ভালকৈ ফেটিছোঁ যদিও ভালকৈ ফেটা নগ'লে, কিয়বা মেচিনটোৰ কাৰণে নে ক্ৰীমটোৱেই ভাল নহয়। আৰু আগতে ইউজ কৰা নাই যিহেতু। আৰু এতিয়া ধুনীয়াকৈ আইচিং কৰিব লৈছোঁ। আৰু ইয়াত চুগাৰ চিৰাপো ব্যৱহাৰ কৰিছোঁ। এটা এটা লেয়াৰকৈ গোটেইকেইটা লেয়াৰ বহাই পেলাই ইয়াত ক্ৰীম দি ফিল আপ কৰি গৈ আছোঁ। আৰু লাষ্টত য়েল্ল' কালাৰ ব্যৱহাৰ কৰিছোঁ ওপৰৰ ছাইডটোত। আৰু আমি ইয়াত দিছোঁ চকু চিপ্ছ। আৰু আমাৰ কেকটো ৰেডি। তেন্তে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ।